এতিয়া বজাৰলৈ গৈ আছোঁ, যিহেতু দেওবাৰ বজাৰ আৰু সদায় শাক পাত কিনা অভ্যাস আছে ন, নিকিনিলে অলপ মনটো বেয়া লাগে। এতিয়া বজাৰ চজাৰ কৰি আহি ভাত পানী খাই লৈ যাম। এতিয়া মানে যাম চিমেন চাপৰি চেৰেং পথাৰলৈ। এইফালে আয়ৰ পৰা আলি আই লিগাঙৰ তৰা পাত কিনিছো। ই আয় বিক্ৰী হৈছে নাই? অলপ চলপ ন, লিগাং বজাৰ কৰিছো আহি কৰিছে। ইফালে ইমান ধুনীয়া ধুনীয়া তৰা পাত ওলাইছে, এইফালেও শুকান মাছ লোকেল ইমান ধুনীয়া, ফুল আদা লাই শাক কলডিল সঁচাকে চব লোকেল চব্জি বান্ধি দিলে ন ধুনীয়াকে। মই পাহৰি পিনি মোনা নানিলো নহয়, এনেকে লৈ যাবগে লাগিব ন, হৈছে ন। ইফালে লিগাঙৰ কাৰণে বৰা চাউল লৈছো দাদা, ইমান ধুনীয়া ন বৰা চাউলটো, লোকেল বৰা চাউল। এইফালেও 2 কেজিয়ে লৈছো আৰু, বেছি লোৱা নাই আৰু। এইফালে জলকীয়া 1/2 কেজি লৈছো, বগৰীখিনি ইমান ধুনীয়া ন, ভাল লাগিছে, ইমান ধুনীয়া বগৰীখিনি, মিঠা আছে কিন্তু খাবলৈ বহুত। ইফালে জলকীয়া 1/2 কেজি লোৱা হ'ল। এইটো আপোনালোকৰ নিজৰ খেতিৰ নে? ক'ৰ পৰা আনিছে? বগৰী চাপৰি মটৰ ন, ইমান ধুনীয়া লোকেল মটৰ। দিয়ক দিয়ক 2 কেজি দিয়ক আৰু, বৰ বেছি নিলেও বেয়া হ'ব। এই নৱজনীৰ পৰা কলডিল লওঁ, কলডিল 2টা দিয়ক আৰু মাম। ইফালে 3টা লৈ লৈছো কলডিল, হৈ যাব 3টাঙ্গ লাৰু দে মাম। এইফালে বজাৰ চজাৰ কৰি লৈ ঘৰলৈ গৈ আছোগে আৰু, বজাৰৰ পৰা আহি ভাত পানী খাই লৈ তোৰ ওলোৱা হৈ গল মাম। তোৰ মেকআপ হোৱাই নাই নেকি এতিয়ালৈকে? বাপৰে বা, লিপষ্টিক লগাইছে কেনেকুৱা? লিপষ্টিক নহলে ইমান ধুনীয়া, আৰু কি হল লিপষ্টিক লাগে, নহলে ফুটা ফুটা লাগে, সুদা সুদা লাগে। জলদি কৰা জলদি কৰা, আৰু ফুড এটা লৈ লোৱা, ফুডটো নলওঁ আৰু। বলা বলা বলা, দেৰি হৈছে আৰু, দেৰি হৈছে আৰু। এতিয়া 2টা পাৰ হ'ল হপাই ন পাহি, কেইটা বাজিলে? 1টা বাজিব, ঠিক আছে 1টা বাজিব, যদি বতৰটো ডাৱৰীয়া কাৰণে এনেকুৱা লাগিছে, বহুত সময় নিছে। আজি কেনেকুৱা লাগিছে অ, বিশ্বৰ বিয়া কাপোৰযোৰ পিন্ধি ওলাইছো এতিয়া যাবলৈ, লগতে গামোচা এখনো লৈছো। ভকতনী ভকতনী লাগিছেনে নাই বিশ্ব? এইফালে আমাৰ বিশ্বই এতিয়া জোতা পিন্ধিব ওলাইছে, আৰু আমাৰ এই টিকিলা মাইনা 2টা ইমান দুষ্ট কৰে। এইফালে চোৱাচোন, আদি হাই কোৱাচোন, দাদাই জোতা পিন্ধা চাই আছে, এইফালে তাঁতৰ ঝাৰু লগাই আছে, সি নেযায় বোলে। অঞ্জু নমস্কাৰ, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। এতিয়া যাবলৈ ওলাইছো, পাহিয়ে কচোন বাৰু আমি কোন জেগালৈ যাম। আজি আমাৰ পাহি কিমান ধুনীয়া লাগিছে, আজি আমি কলৈনো যাম কোৱাচোন তুমিয়ে বাৰু। আজি আমি চিমেন চাপৰি চেৰিং পথাৰলৈ যাওঁ, শংকৰদেৱ শংকৰ উৎসৱ হৈছে তাত। ভালকে কোৱা আকৌ, কি লাজ কৰিছ? শংকৰ উৎসৱ হেৰি চাবলৈ যাওঁ আৰু ন, চাবলৈ যাওঁ আৰু ওলাইছো এতিয়া। হেৰি আজি মানে এইফালেদি ঘূৰি আহিলো, দেওবাৰটো বহুত মানুহ ভিৰ, মানে ৰাস্তাত ট্ৰেফিক জাম বহুত, সিটো ৰাস্তাৰ ফালে যোৱা হ'লে ভাল আছিলে, কিবা এটা কাম আছিলে সেইটোৰ কাৰণে এইফালেদি আহিলো, এতিয়া মানে গাড়ী আগুৱাবই নোৱাৰি। অঞ্জু হাই কোৱা, আমি গোটেই ফেমিলি গৈ আছো এইফালে বিশ্ব, এইফালে ৰেৱত আৰু অঞ্জু। বাপৰে অঞ্জু একেবাৰে আলি গৈ থকা মানুহ কেইটাকে চাই আছে ন অঞ্জু, ইফালে নোচোৱা পথাৰলৈ, আৰু গাড়ী আগত নিব নিদিয়াৰ কাৰণে এইখিনিতে ৰাখিছো, এতিয়া আমি খোজে গৈ থাকো। ইমানে গাড়ী একদম ৰাখিবলৈ জেগাই নাই, ইফালে মানুহে মানুহ, কিন্তু আহি বহুত ভাল লাগিছে। আজি শেষ আৰু, আজি লাষ্ট, বৰষুণৰ পৰা আমি আহিব পৰা নাছিলো, ৰাতিপুৱাই আহিম বুলি ভাবিছিলো, গাড়ীখন বহুত দূৰত থৈ আহি এনেকে খোজকাঢ়ি গৈ আছো। এইফালে আগে আগে বোৱাৰী আৰু ছোৱালী, ইফালে
ওচৰত ৰেবন হেতি ইফালে আমি খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ, গাড়ী ভিতৰত ধৰাব দিয়া নাই, বহুত দূৰতে থলোঁ। মিটিংটো দেখাইছোঁ আৰু সেইমান মানুহ, এইখিনি দোকানে দোকান, সোমাই পিনি চাবগৈ লাগিব পিছত। এইফালে চাৰিওফালে পৰিৱেশটো একবাৰ চাওকচোন, ইমানে মানুহ, আলি গাড়ী একেবাৰে নধৰা হৈ গৈছে। এইফালে নদীত পানী নাই বুলি শুকাই গৈছে আৰু দুই চাইডতে, ইফালে এটা এইফালে এটা। ক'ৰ পৰা আহিছে? নলবাৰী। এই দাদাৰ পৰা এনেকা এনেকা ধুনীয়া এনেকা দুখন গামোচা ললো, ইমান ধুনীয়া লাগিছে, ভাল লাগিছে পাই। বহুত কষ্ট হৈছে নে আপোনালোকৰ এইকেইদিন? বহুত কষ্ট হৈছে ন, ইমান দূৰৰ পৰা বেচেৰা কষ্ট কৰি আহিছে বিক্ৰী কৰিবলৈ, সেইটো কাৰণে আজি শেষ দিন, দুখন লৈ দিছো আৰু। বেয়া হ'ব নেকি ভাইটি? দুখন হ'ব দে আৰু চাম ন, আৰু কেই জেগামানত ঘূৰি ঘূৰি চাওঁ, পচন্দৰ ওলাব নেকি, লৈ ল'ম বাৰু গামোচা কেইখনমান। এইফালে আমাৰ মেইন গেটটোলৈকে পালোঁ, এইখিনিৰ পৰা আমি নুসোমাওঁ, মানে যিহেতু ইয়াত বহুত মানুহ ভিৰ হৈছে আৰু ট্ৰেক্টৰো আছে, সেইটো কাৰণে সেই বেলেগ চাইড একডোখৰৰ পৰা সোমাওঁ। এনেকুৱা মানুহ ভিৰ হৈছে আৰু ক'বই নেলাগে আৰু, মানুহে মানুহ, বহুত দূৰ দূৰণিৰ পৰা মানুহ আহিছে। আজি অন্তিম দিন যে, আজি সেইকাৰণে শিবিৰবোৰৰ মানুহবোৰ মানে নিজৰ নিজৰ জেগালৈ যাত্ৰা ৰাওনা কৰিছে আৰু, যাবলৈ ওলাইছে, এইবোৰ জেগাবোৰ খালি খালিলে হৈ গৈছে আৰু। ইফালে অধিৱেশন চাবলৈ আহোঁতে আমাৰ ছাবস্ক্ৰাইবাৰ দুজনমান লগ পালোঁ, হ'ব যাওঁ দেই। অঁ বৰ বেছি দীঘলীয়াকৈ ল'বলৈ অলপ অসুবিধা হৈছে, জিৰণি কোঠাটোতে আমিও অলপমান জিৰাই লৈছোঁ, বহুত ঘূৰি ঘূৰি ভাগৰো লাগিলে, তাৰপিছত ভালকৈ ভিডিঅ' কৰিব পৰাই নাই, ল'ব পৰাই নাই, বহুত মানুহ ভিৰ, এনেই অলপ অলপ আৰু। এইটো কি লাডু হয় মা? এইটো মিঠৈ লাডু। মিঠৈ লাডু, পকা মিঠৈ। চাহ আৰু পকা মিঠৈ দিছে এইকেইটা, গোটেইকেইটাই খাই আছে, ময়ো লাল চাহ পোৱাৰ কাৰণে খুব ভাল পাইছোঁ, একদম ভাগৰ লগাবোৰ গুচি যাব আৰু চাহকণ খাই দিলে। এইফালে আমাৰ বোৱাৰীহঁতে খাই আছে, পাহি খাই আছে, এতিয়া ভালকৈ খাই লওঁ। ইফালে যি থকা পলুবোৰ থৈ মৰাবোৰ বাচি পেলোৱা পুৰণি বন্ধুলৈ মনত কৰা গোবিন্দগিৰিয়ে পুত্ৰ আৰু পত্নীক লৈ ঘাগৰলৈ যাত্ৰা কৰে। এইফালে বাণিজ্য মেলাত আহি দেখিছো কাঠৰ পৰা ইমান ধুনীয়া গড়, এইফালে গড় হাতী কাঠৰ পৰাই বনাইছে, কি ধুনীয়া ধুনীয়া সব কাঠৰ পৰাই বনাইছে। দাদা বেচা কিনা কেনেকুৱা হৈছে? বতৰৰ লগত মিলি গৈছে ন, সঁচাকে বহুত ধুনীয়া ধুনীয়া বস্তু ওলাইছে। এই কাপোৰ দোকানখনতে সোমাইছে বোৱাৰী হেতি, গহনা কিনিছে বোলে গোটেই খাৰু মুমনিৰ দোকানে দোকান, চাৰিওফালে ইফালে কাপোৰৰ দোকান, কাপোৰ ললো বাৰু ঘৰত গৈয়ে খুলি দেখামগে আৰু কেনেকা কেনেকা কি কি ললো আপোনালোকক। অধিৱেশন ঘূৰি ঘূৰি মোৰ নাতি দুটা ক'ত থাকিলে এতিয়া বিচাৰিবগে লাগিব, একদম মানুহ ভিৰৰ পৰা মানে বিশ্বই কলৈ লৈ গ'ল গ'ল আৰু, একেবাৰে ফোনো নেযায়, নেটৱৰ্ক নাই, ফোনো নেপায়, এতিয়া গাড়ীতে বহি আছে, এনেকে গাড়ীৰ ওচৰলৈকে গৈ চাই লওঁ আৰু। ৰখোঁতে ৰখোঁতে ৰাতিয়ে হৈ গ'ল, গাড়ী ঘূৰাব পৰা নাই, জাম লাগিছে, সেইটো কাৰণে গাড়ীৰ ভিতৰতে বহি এনেকেই আছো আৰু, কিমান সময় বা লাগিব, ট্ৰেফিক জাম। আমাৰ জোনাইটো হেৰিটো ইয়াতো গুৱাহাটীৰ নিচিনাই হৈ গ'ল আজি ন,
অধিবেশনৰ পৰা আহি এইফালে বিয়নি হাতেৰে লাল চাহ খাই যাম আজি। বিয় ঘৰত সোমালো একেবাৰে ৰাতি হৈ গল, এতিয়া ৰাতি মানে ছটাই বাজিলে আৰু। তাৰপিছত আমাৰ বিয়নীনো কি কৰিছে চাওঁচোন। ইফালে পলু পুহিছে, এনেৰা পাত এনেকে দি থৈছে, ইমানখিনি পলু পুহিছে মানে বহুতখিনি, মানে দিনত হোৱা হ'লে ভাল আছিলে, এতিয়া ৰাতি হৈ গ'ল, তথাপিও দেখাই দিছোঁ আৰু অলপ অলপ। এইফালে দিনত অহা হ'লে ধুনীয়াকৈ ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, আহোঁতে আহোঁতে ৰাতি হৈ গ'ল আৰু কি কৰিম আৰু। এতিয়া চাহকণ খাই পিনি আৰু লাহে লাহে ওলাই যাওঁগৈ আৰু। অই আয়ো কাম কাম, এতিয়া চাহ তাহ খাই বিয়ৈ ঘৰৰ পৰা ওলাইছোঁ আৰু। বিয়নি এইফালে আলু ভৰাই দি আছে, ফুল আলু, নিজৰ ঘৰতে খেতি কৰা। এতিয়া লৈ যাওঁ আৰু বিয়ৈ ঘৰৰ পৰা আলু, আলু কিবা কিবি বস্তু দিছে লৈ পিনি এতিয়া ওলাইছোগে আৰু, কাই বিয়নি যাওঁগে। এই বিয়নি কি দিমনো বোলে, আলুৱে দিছে, বহুত নিজৰ ঘৰৰ খেতি কৰা হয় নহয়, খাই মজা লাগিব। মাটিয়ে মাটি আছে আৰু, খাই কেদাম চা দে, বাই বাই, গুৰিয়ে হব। এতিয়া আমি অধিবেশনৰ পৰা আহিলো, আহি অধিবেশনৰ পৰা ঘূৰি আহি বিয়নীহঁতৰ তাত সোমালো, বিয়ৈ বিয়নী ঘৰলৈ। তাৰ পৰা আহি মানে এতিয়া ঘৰ পালোহি অধিবেশনৰ পৰা। মানে তাত কি কি লৈ আহিলো, মানে কেইখনমান গামোচা কিবা কিবি লৈ আহিলো, কাপোৰ কানি, সেইখিনিকে আপোনালোকক অলপ দেখাই দিম বুলি ভাবিলো আৰু। যিহেতু এইফালে আনিলো এই এনেকা মুগা ৰঙৰ গামোচা দুই পিচ লৈ আহিলো, মানে এক পিচ বিশ্বই লৈ আছে ডিঙিত বাৰু। তাৰপিছত এনেকুৱা আনিলো বগা ৰঙৰ আপিচ, ইমান ধুনীয়া ধুনীয়া গামোচাবোৰ, একদম হেভি হেভি, এইটো ভাল লাগিছে না, এইটো ছাতি ডিজাইনটো আমাৰ ইয়াত নেপায় আকৌ, সেই এনেকুৱা গামোচা মানে কম ওলায় আৰু, আৰু বহুত ভাল লাগিলে। এনেকে গামোচা আপিচ আনিলো, এইফালে এক দুই তিনি চাৰি পাঁচ ছয় সাত আপিচ, এইফালে হ'ল গামোচা আপিচ ন পিচ, ইফালে হ'ল এইখন হ'ল চাদৰখন, এইখন হ'ল চাদৰখন, চাওঁচোন। ৰাতিয়ে আৰু আহি পাই ৰাতি ৰাতিয়ে আৰু খুলিছোগে আৰু, তাত মানে সৰবৰত আৰু সুৰমূৰকে চোৱা হৈছেতো। কাপোৰটো কি ধুনীয়া হেভি আৰু ভাল লাগিছে, কালাৰটো ভালে লাগিছে, ইমান ধুনীয়া মানে একদম বগা বগা, সেই মাজত বুটা আছে, পাত পাত ডিজাইনৰ আৰু। আপোনালোকে কেনেকুৱা লাগিছে কমেণ্টত জনাবচোন, কালাৰটো ভাল লাগিছেনে। কিন্তু মোলৈ বুলি কিনা নাই আকৌ দেই, ছোৱালীজনীলৈ বুলিহে কিনিছোঁ, মোৰ ছোৱালীজনীলৈ, তাই বগা যে ধুনীয়া লাগিব। এইটো হ'ল এযোৰ, তাৰপিছত চাদৰখন চোৱা হ'ল ন, তাৰপিছত হ'ল মেখেলাখন চাওঁ ন, মেখেলাখন হ'ল এইখন মেখেলা, আমি তাত মেলি চোৱাই নহ'ল, কাপোৰখিনি ক'ৰবাত ফটা চিটাও আহিছেনে ভালনে চোৱা নাই আৰু, মানে ভালেই আছে, ভালে আছে, হেভি আছে, হেভি আছে ফুলটো। এয়া হ'ল মেখেলাখন, তাৰপিছত ইফালে আছে চাইডপতি, এইযোৰ চালোৱে। এতিয়া আকৌ এইফালে আনিছে একযোৰ কুলা, কুলা আৰু কিচকিচিয়া, এয়া হ'ল মেখেলাখন নেকি, অ' এইখন হ'ল চাদৰখন, এইখন হ'ল চাদৰখন, ধুনীয়াই লাগিছে চিম্পুলকে ইয়াৰ হিচাপত, ইফালে আচলটো ভালেই লাগিছে। এইখিনি আটাইখিনিয়ে চোৱাই হৈ গ'ল আৰু, ইফালে হ'ল চাদৰখন চালো, এইখন হ'ল মেখেলা, এইখন হ'ল মেখেলা, একদম চিম্পুল দেখোন, ধুনীয়া হ'ল মেখেলা, ধুনীয়া আছে না চিম্পুল কে। এইকেইটা হ'ল চোৱা চালোৱে আৰু এইকেইটা, তাৰপিছত আনিলো কি কি ল'লো আৰু চব চাওঁৱে আৰু আজি ন। ইফালে আনিলো গলপাতা, কয়নে কি ডিঙিত পিন্ধা মালা,
তারপর আনিলো এইফালে বেড ক্লিপ আকো এইফালে হল ঝুমকা দুজোর বুয়ারির এজোর তাহির এজোর মূলয়ে নাই অনা আর মই এইব নিপিন্দু তাইছতে মূলয়ে আনিলো বাদাম নাতি কেটালয় বাদাম হে আর আজি আজি কি আজি বস্তু অনা কেটা আর হে আর আপনার যদি আমার ভিডিওটি চাই ভাল লাগে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব আজিলে ভিডিওটি বড় বেশি দীঘলিয়া নকরো আর ইমানতে সামরু বাই।